Namaskar, I'm Nishita Goswami. আৰু আজি মই আছো লিকুমনিৰ সৈতে আৰু আপোনালোকে চাই আছে লিকু অ্যাসামিজ এণ্টাৰটেইনমেণ্ট এটা নতুন ইউটিউব চেনেল যদি আপোনালোকে ভাল পায় তেনেহ'লে নিশ্চয় শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু চাই থাকিব লিকু অ্যাসামিজ এণ্টাৰটেইনমেণ্ট এই ইউটিউব চেনেলটি বা এতিয়া আহিছোঁ যিহেতু আমাৰ দৰ্শকসকলে সকলোৱে কিছুমানে হয়তো জানে আপুনি বৰ্তমান ব্যস্ত হৈ আছে আমাৰ এখন চিনেমাৰ কামত কি চিনেমা সেইটো মই নিজে নকওঁ সেইটো আপোনাৰ মুখেৰে আমি শুনিম গতিকে আমি সেই আহি থকা ছবিখনৰ বিষয়ে অকণমান জানিব বিচাৰিম বৰ্তমান ক'ত কেনেদৰে আমাৰ বা ব্যস্ত হৈ আছে বৰ্তমান মই আচলতে ব্যস্ত হৈ আছোঁ বহুকেইটা প্ৰজেক্টতে মই ৰিচেণ্টলি আই টি চি এটা ব্ৰেণ্ড মই ছাইন কৰিলোঁ নিমাইল বুলি এতিয়া সমগ্ৰ অসমত লগাইছে তেওঁলোকে হৰ্ডিং বেনাৰ লগাইছে সেই গ্ৰুপটো আহিছিলে বম্বেৰ পৰা গোটেই তেওঁলোকৰ টীমটো আহিছিলে তেওঁলোকৰ লগত মই কাম কৰিলোঁ এটা খুব সাংঘাতিক ধুনীয়া অভিজ্ঞতা মোৰ হ'ল বাহিৰৰ টীমটোৰ লগত কাম কৰিবলৈ পাই আৰু প্ৰথমবাৰ চাগে এনেকৈ ইমান ডাঙৰ এটা কোম্পানী মই ছাইন কৰিছোঁ তাৰপাছত বাকী কিছুমান কামটো চলিয়ে আছে আৰু তাৰোপৰিও মোৰ হাতত এতিয়া সেই ৰত্নাকৰ লগত ব্যস্ত হৈ আছে ৰত্নাকৰ হৈছে জতিন বৰা প্ৰডাকশ্যন আকৌ জতিন দাই এখন নতুন চিনেমা হাতত লৈছে ৰত্নাকৰ শ্বুটিং ইতিমধ্যে শেষ হৈ গৈছে কমপ্লিট হৈ গৈছে আৰু এতিয়া পষ্ট প্ৰডাকশ্যনৰ কাম চলি আছে চাগে অগষ্ট মানত তেওঁলোকে ৰিলিজৰ কথা ভাবিছে আৰু চিনেমাখন কৰোঁতে আমাৰ খুব ভাল লাগিছিলে আৰু মোৰতো এণ্টায়াৰ গোটেই শ্বুটিং শ্বিলঙত হৈছে শ্বিলঙত 15-20 দিন আছিলোঁ আৰু বিৰাট ঠাণ্ডা আছিলে শ্বিলঙত আমি একদম ভিতৰৰ বস্তি কিছুমানত কাম কৰিছিলোঁ যিবোৰ খাচী বস্তি কিছুমান আছে তাৰ ভিতৰত আমি ছেট বনাই কাম কৰা হৈছিলে গতিকে বৰ ধুনীয়া অভিজ্ঞতা আছিলে ৰত্নাকৰত কাম কৰাৰ আৰু এতিয়া ৰত্নাকৰখন এতিয়া আমি প্ৰমোশ্যনৰ কামত লাগিম প্ৰমোশ্যন কৰিব লাগিব ৰত্নাকৰ যিহেতু বুলছবি এখন জতিন দাৰ নিজৰ পৰিচালনে সেইখন এখন ডিম প্ৰজেক্ট জতিন দাৰ গতিকে এই ছবিখনত আমি আপোনাৰ লগত আৰু আপোনাৰ কোষ্টাৰ আমি কাক জতিন দাত থাকিব ডেফিনেটলি আৰু কাক দেখাম কেনেকুৱা ধৰণে দেখাম চিনেমাখনত মোৰ অপজিটত জতিন দাই অভিনয় কৰিছে আৰু আকৌ এবাৰ জতিন দাৰ হিৰইন হ'বলৈ পাই মই খুব সুখী হৈছোঁ তাৰ লগতে থাকিব নপুৰণি বহুতো শিল্পী আছে চেতনা বাইদেউৰ পৰা বিষ্ণু খাৰগৰীয়া আংকলৰ পৰা তাৰপাছত হিৰণ্য দাৰ পৰা সকলোবোৰ এই ভাল ভাল ৰীণা বাইদেউহঁত আছে প্ৰতিভা বাইদেউহঁত আছে তাৰপাছত পদ্মৰাগ আছে আৰু সঞ্জীৱ হাজৰিকাই কাম কৰিছে ইয়াত কণমানি শিল্পী এগৰাকী আছে গতিকে আশ্ৰমিকা তাইৰ নামটো হৈছে তাই কাম কৰিছে গতিকে এই ভাল এই গোটেই আৰ্টিষ্টসকল আছে ছবিখনত গতিকে বেলেগ বেলেগ ফেচ বৰষাবা আছে গতিকে বৰষাবাৰ ফেচটো বেলেগ ফেচ মোৰ ফেচটো বেলেগ গতিকে মানুহে দুটা হেৰিৰে সোৱাদ পাব এটা প্লেইনজৰ এটা হিল ষ্টেচনৰ গতিকে মই ভাবোঁ ভাল পাব মানুহে গতিকে এই ৰত্নাকৰৰ কাৰণে যিহেতু দৰ্শকসকল খুব বেছি আশাবাদী হৈ আছে জতিন দাই এনেকুৱা ধৰণৰ মানে তেখেতৰ নিজৰ পৰিচালনা আৰু খুব এখন অভিনৱ সংযোজনা এখন ছবি আমাক উপহাৰ দিব গতিকে বাৰ পৰা আমি ৰত্নাকৰৰ বিষয়ে কিছু কথা জানিলোঁ আৰু ৰত্নাকৰৰ পৰা দৰ্শকে এনেকুৱা এটা পাব নেকি যে আগৰ ছবিবিলাকত নোপোৱা কিবা নতুন সংযোজন কিবা লাভ কৰিব নতুন সংযোজন হৈছে যিটো ফাইটৰ টীমটো চেন্নাইৰ পৰা আহিছে বাহিৰৰ পৰা আহিছে সেই দলটো আৰু সেই দলটোৱে সাংঘাতিক প্ৰফেচনেল দল এটা তেখেতৰ নামটো আছে আনন্দ কানন বিজয় কানন নে কি আছে তেখেতে এই আগৰ যিবোৰ ৰোহিত শেট্টী চিনেমাবোৰ কৰে গতিকে তেখেতৰ চিনেমাৰ লিষ্টখন যেতিয়া মই গুগল কৰি চাইছোঁ প্ৰায় 200 চিনেমা তেওঁ অভিনয় চৰি ফাইট মাষ্টাৰ হয় তেওঁ আৰু সেই গোটেই টীমটো 18-জনীয়া টীম এটা আহিছে বাহিৰৰ পৰা আৰু যিবোৰ ফাইট ছিকুৱেঞ্চেছ কৰিছে মই আমি নিজেই চাই পেলাই আচৰিত হৈ গৈছোঁ যে এনেকৈও কৰে নেকি তাৰমানে বাইক চাই ঘূৰাই দিছে ক্ৰেইন চ্ৰেইন তেওঁ কনষ্টেণ্টলি সেইবিলাক ইউজ কৰিছে সেই ছিকুৱেঞ্চবিলাক আৰু এটা সময়ত আমি ৰিয়েলাইজ কৰিছোঁ যে আমি 5টা নে 6টা কেমেৰাত কাম কৰি আছোঁ যেতিয়া আমি কাম কৰি আছোঁ তাতে চেজ ছিকুৱেঞ্চ এটা হৈছে তাত ড্ৰোনো চলিছে তাত ৰেডো আছে তাত এলেক্সাও আছে তাত গোপ্ৰও আছে তাত নৰ্মেল কি কি মাৰ্ক 4 কেইটা দুটা নে তিনিটাও আছে মানে ষ্টেডিকেম অপাৰেটৰ আহিছে ষ্টেডিকেম চলাইছে গতিকে এটা সময়ত আমি ৰিয়েলাইজ কৰিছোঁ মোক মেম্বাৰ 6টা কেমেৰা চলি আছে তাৰমানে 6টা কেমেৰাত আমি কাম কৰি আছোঁ গতিকে আৰু তাৰপিছত এটা সময়ত ৰিয়েলাইজ কৰিছোঁ আমি 100-জনীয়া টীম এটা 100-110ৰ টীম এটা আমি
আমি কাম কৰিছো শিলংত মানে সাংঘাতিক ধুনীয়া অভিজ্ঞতা খুব বেছি ভাল লাগিল দৰ্শক আকাবাদী হৈ আছে গতিকে আমিও আকাবাদী যে নিশ্চয় এখন ভাল ছবি আমি চাব পাম আৰু এতিয়া মই মানে ফাইনেল কুৱেশ্যন কৰিম কিছু যিহেতু ভ্ৰাম্যমানৰ এখন ক্ষেত্ৰ আছে গতিকে আপোনাৰ এই ভ্ৰাম্যমানৰ ক্ষেত্ৰত পৰিকল্পনা কিবা ভ্ৰাম্যমানলৈ যোৱাৰ কথা ভাবিছিলোঁ এটা সময়ত তাৰপিছত যেতিয়া যোৱা নহ'লে আৰু এতিয়া আৰু ৰিভান হোৱাৰ পাছত মই ভাবিবই নোৱাৰোঁ গতিকে সেই ষ্টেজখনত সেই মঞ্চখনত অভিনয় নকৰা কৰিব নোপোৱাৰ মোৰ আক্ষেপটো থাকি যাব গোটেই জীৱন কিন্তু তথাপিও এতিয়া আক্ষেপ কৰিতো লাভ নাই জীৱনটো চলিয়েই থাকিব চাবলৈ যাওঁ মই প্ৰস্তুতিবাৰ প্ৰতিখন নাটকে চাবলৈ যাওঁ জতিন দাৰ প্ৰতিখন নাটকে চাবলৈ যাওঁ বৰষাবাৰ প্ৰতিখন নাটক চাবলৈ যাওঁ গতিকে সেই চাই হেঁপাহ পূৰাইছোঁ আৰু কি উপায় নাই নহ'লগৈ আৰু কাৰণ কিছুমান ক্ষেত্ৰত মই পঢ়া শুনা কৰি সেইটো সময়ত পঢ়া শুনাৰে কিবা কাম আছিলে বা ছবিও আহি আছিলে সেই যাম বুলি মানে এনেকৈ মই ভবা মানে নোৱাৰিলোঁ আৰু তাৰমানে ঘৰ মোৰ কাৰণে যোৱাটো সম্ভৱপৰ নহ'ল খুব বেছি ভাল লাগিল আমি আজি নিশিতাবাৰ পৰা বহুত তেখেতৰ কেৰিয়াৰৰ তেখেতৰ মানে ব্যক্তিগত জীৱনৰ বহু কথা কিছুমান চিক্ৰেট কথা তেখেতে খুব ধুনীয়াকৈ মোৰ লগত স্পেচিয়েলি শ্বেয়াৰ কৰিলে যিহেতু বহুদিনৰ পৰা মই এক্সাইটেড হৈ আছিলোঁ বাক লগ পোৱাৰ কাৰণে খুব ফ্ৰী ফ্ৰেংকলি বা এই কথাখিনি শ্বেয়াৰ কৰাৰ কাৰণে আপোনাক থেংক ইউ ছ' মাছ বা খুব ভাল লাগিল ইণ্টাৰভিউ থেংক ইউ লুকুমণি মই আশা কৰোঁ তোমাৰ যাতে চেনেলটো চেনেলটোৱে যাতে সমাদৰ লাভ কৰে সকলোৱে যাতে চায় আৰু যাতে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে